সকলোকে নমস্কাৰ জনাইছোঁ আৰু আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ওলকচুৰ থুৰৰ ভাজিৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদিহে ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। ওলকচুৰ থুৰখিনি ভালকৈ ধুই চাফা কৰি কাটি অলপ নিমখ দি সিজাই ল'ব লাগিব। এতিয়া ভালকৈ টুকুৰা টুকুৰ কৰি কাটি ল'ব। কেৰাহী এটা গৰম কৰি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে মিহিকৈ কাটি লোৱা পিঁয়াজ আৰু কেঁচা জলকীয়া দি একেলগতে খুন্দি লোৱা আদা নহৰু পেষ্ট এচামুচ দি দিব আৰু পিঁয়াজ আৰু আদা নহৰুৰ কেঁচা গন্ধ গুচি যোৱালৈকে ভাজি তাত বিলাহী দি দিব আৰু বিলাহীখিনি দিয়াৰ পিছতো অলপ সময় ভাজি ল'ব। এতিয়া তাত কাটি লোৱা ওলকচুৰ থুৰখিনি দি দিব আৰু তাৰ পিছত লৰাই লৰাই ভাজিব লাগিব। এতিয়া সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব আৰু ভালকৈ মিহলাই ল'ব। আপোনালোকে বাৰু ওলকচুৰ থুৰৰ ভাজি বনাই খাইছেনে? যদি খোৱা নাই এবাৰ খাই চাবচোন। ভালকৈ লৰাই লৰাই 10 মিনিটমান সময় ভজাৰ পিছত তাত বনাই লোৱা সৰিয়হৰ পেষ্ট অলপমান দি দিব আৰু সৰিয়হৰ পেষ্টখিনি দিয়াৰ পিছত পুনৰ অলপ সময় লৰাই লৰাই ভাজিব লাগিব। পুনৰ সৰিয়হৰ পেষ্ট দি 5 মিনিটমান ভজাৰ পিছত ওলকচুৰ থুৰৰ ভাজিৰ ৰেচিপি ৰেডি হৈ যাব। গেছৰ জুই নুমুৱাই ৰাখিব আৰু নমাই গৰম গৰম ভাতৰ লগত আপোনালোকে পৰিৱেশন কৰিব। যদি ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিলোঁ, ধন্যবাদ।